हेलो फ्रेंड्स मोर चैनल ए किचन ब्लॉगলৈ আপোনালোকক স্বাগত জনাইছো। নমস্কাৰ বন্ধুসকল, আজি মই বনাব লৈছো এগ কাৰি। অতি সহজে বনাম এই এগ কাৰিটো। আপোনালোকেও মন দি চাব আৰু আপোনালোকৰ ঘৰতে অতি সহজে বনাই খাব পাৰিব। অনুগ্ৰহ কৰি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। নমস্কাৰ বন্ধুসকল, আহক তেন্তে আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আজি আমি বনাম এগ কাৰি। এগ কাৰি বনাবৰ বাবে আমাক প্ৰথমতে দৰকাৰ হ'ব এগ। মই এতিয়া 4টা এগৰ কাৰি বনাম। চ' আপোনালোকে যেটা এগৰ বনাবলৈ ইচ্ছা কৰে বনাব পাৰিব। আৰু পিঁয়াজৰ দৰকাৰ হ'ব আৰু আদা ৰচুন এয়া কাটি থোৱা আছে। বেছি নহয়, অলপ কাটি থোৱা আছে, কাৰণ মই আদা ৰচুনৰ পেষ্ট এটা ব্যৱহাৰ কৰিম। ধনিয়াৰ দৰকাৰ হ'ব আৰু বিলাহী, যোনটো কাটি থোৱা বিলাহী, কাটি থোৱা বিলাহী দৰকাৰ হ'ব আৰু কেঁচা জলকীয়া। আৰু আমি কাৰি পাতা ব্যৱহাৰ কৰিম। কাৰি পাতা মানে এইটো নৰসিংহ পাত ব্যৱহাৰ কৰিম। ঠিক আছে, এইকেইটা ফ্ৰাই কৰিবৰ কাৰণে আমি অলপ জলকীয়া গুড়ি দিম ইয়াত আৰু অলপ হালধি দিম আৰু নিমখ অলপ দিম সোৱাদ অনুসৰি। এইকেইটা আমি ফ্ৰাই কৰি ল'ম, হাতেৰে সানি ল'ম। তেল দিছোঁ, তেলখিনি গৰম হ'লে মানে আমি ইয়াত ডিমটো ফ্ৰাই কৰিবৰ কাৰণে দিম। তেল গৰম হৈছে আৰু হৈ গৈছে। এতিয়া আমি ফ্ৰাই হ'ব দিম। আমাৰ এই ডিম ফ্ৰাই হৈ গৈছে। ডিমখিনি মই ফ্ৰাই কৰিলোঁ। আৰু এতিয়া ডিমৰ কাৰিখিনি বহুত ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। অনুগ্ৰহ কৰি আপোনালোকে সম্পূৰ্ণকৈ চাওক। এগ কাৰি বনাবলৈ আমি এতিয়া প্ৰথমতে কেৰাহীখনত তেল ঢালিম। আমাৰ তেলখিনি গৰম হৈ গৈছে কেৰাহী। এতিয়া আমি পোনপ্ৰথমে ইয়াত আমি লং ইলাইচি, ডালচেনি দিম। লং ইলাইচি, ডালচেনি দিম। তাৰপিছতে ইয়াত আমি এড কৰিম ৰচুন আৰু আদা। বনাব পাৰিব, বহুত সহজ হয়। সকলোৱে অতি কম সময়ৰ ভিতৰত বনাব পাৰে এইটো ৰেচিপি। এইখিনি হৈ যোৱাৰ পিছত আমি ইয়াত কাৰি পাতা, মানে যোনটো নৰসিংহ, সেইটো নৰসিংহ পাতটো সিজি আছিলে, গতিকে আপোনালোকে শুকুৱাই ল'ব অলপ। চাই থাকক ভিডিঅ'টো, বহুতেই ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। এতিয়া আমি ইয়াত পিঁয়াজ দিম। কাটি থোৱা পিঁয়াজ যে আছিলে, পিঁয়াজ দিম। পিঁয়াজখিনি ৰঙা পৰ্যন্ত আমি ভাজিম। ৰঙচুৱা পিঁয়াজখিনি আমাৰ ৰঙচুৱা হৈছে অলপ। এতিয়া আমি ইয়াত আদা ৰচুনৰ যোনটো পেষ্ট আমাৰ আছিলে, পেষ্টটো দিম। মানে গোন্ধ এটা আহিছে। নৰসিংহ পাতৰ, আদা ৰচুন পিঁয়াজ চবৰে মিশ্ৰণৰ এটা গোন্ধ আহিছে। খুব ধুনীয়া সুগন্ধ আহিছে। এতিয়া আমি ইয়াত বিলাহীখিনি, বাতি থোৱা বিলাহীখিনি দি দিম। এতিয়া আমি ইয়াত কাটি থোৱা কেঁচা জলকীয়া এড কৰিম।
ভালকৈ এইখিনি মিশ্ৰণ হ'ব লাগিব। মিশ্ৰণ হোৱাৰ আগতে আমি ইয়াত মছলা দি আছোঁ। আমি ইয়াত মছলা এড কৰিম। হালধি দিম অলপ, আধা চামুচ হালধি, আধা চামুচ জলকীয়া গুড়ি আৰু আধা চামুচ জিৰা, আধা চামুচ ধনিয়া। ভালদৰে মিশ্ৰণ হোৱালৈকে লৰাই থাকিম। জলকীয়া গুড়ি দিব লাগিব। ভালদৰে এতিয়ালৈকে ভালদৰে ভুন খোৱা নাই, আমি ভুনি থাকিম যেতিয়ালৈকে ভালদৰে মিক্স নহয় গোটেইখিনি। ভালদৰে ভুন খাবলৈ দিছোঁ। লৰাই থাকিম এনেকৈ। ভালদৰে ভুন খাইছে, এতিয়া আমি ইয়াত ডিম এটা এটাকৈ দি দিম। বহুতেই সহজ হয়, আপোনালোকে সকলোৱে ঘৰত বনাব পাৰিব এইটো, আৰু অতি কম সময়ত হোৱা এইটো এটা কাৰী হয়, ডিম কাৰী। এতিয়া এনেকৈ অলপ দেৰি থাকিব 2 সময়, তাৰপিছতে ইয়াত আমি পানী দি দিম। এতিয়া এইখিনিত আমি পানী দিম আৰু অলপ সময় উতলিবলৈ দিম ভালদৰে। প্ৰায় 5 মিনিট সময় উতলিবলৈ দিম। ডিম কাৰী হৈছেগৈ। যে আমি ইয়াত ধনিয়া যোনখিনি কাটি থোৱা আছিলে ধুনীয়াকৈ দি দিম ওপৰত। ভালদৰে ধুনীয়াখিনি মিলাই দিম। আমি এইখিনি খাব পৰা হ'লোঁ। ৰেডি হৈ গ'ল, আমি খাব পৰা হ'লোঁ। আপোনালোকেও বনাই পেলাই খাব পাৰিব। এইটো খুবেই সহজ।